নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে পেটৰ বিষ কি কি কণ্ডিশ্যনত কিছুমান ডাঙৰ বেমাৰৰ সূচক হ'ব পাৰে বা কেনেকুৱা ধৰণৰ পেটৰ বিষত এজন ব্যক্তিয়ে ইমিডিয়েটলি ডক্টৰৰ ওচৰত যোৱাটো ইম্পৰ্টেণ্ট হয়। আমি জানো যে বহুতো ব্যক্তিয়ে পেটৰ বিষত চাফাৰ কৰে বা কেতিয়াবা আমাৰ নৰ্মেল এচিড ৰিফ্লাক্স বা এচিডিটিৰ কাৰণেও পেটৰ বিষ হোৱা দেখা যায়। কিন্তু এনেকুৱা কিছুমান চিম্পটমছ থাকে য'ত পেটৰ বিষ কিছুমান বেলেগ বেমাৰৰ সূচক হয় বা ইণ্ডিকেট কৰিব পাৰে। তাৰ ভিতৰত এজন ব্যক্তিৰ যদি ছাডেন ছিভিয়াৰ পেইন এবডমেন হয়, অৰ্থাৎ যদি ছাডেনলি এজন ব্যক্তিৰ পেটৰ বিষ আৰম্ভ হয় আৰু পেটৰ বিষ ক্ৰমান্বয়ে বাঢ়ি যায়, ই কিছুমান পেটৰ ভিতৰৰ বেমাৰৰ সূচক হয়। যেনে এজন ব্যক্তিৰ যদি ৰিনেল কলিক, অৰ্থাৎ কিডনীৰ ৰাস্তাটোত যদি পাথৰ থাকে বা এপেণ্ডিক্সৰ ইনফ্লেমেশ্যন হয়, যাক আমি এপেণ্ডিচাইটিছ বুলি কওঁ, গল ব্লাডাৰ ষ্টোনছৰ কাৰণে যদি গল ব্লাডাৰটো ফুলি যায় বা পেটত আমাৰ এবডমিনেল এৱৰ্টা, অৰ্থাৎ ডাঙৰ তেজৰ নলীত যদি ক'ৰবাত এনিউৰিজিম হয় বা কেতিয়াবা তেজৰ নলীটো পাতল হৈ ফাটি যায়, তেতিয়াও এনেকুৱা ছিভিয়াৰ পেইন এবডমেন হ'ব পাৰে। চ' এজন ব্যক্তিৰ যদি ছাডেন ছিভিয়াৰ পেইন এবডমেন হয়, তেনেহ'লে ইমিডিয়েটলি ডক্টৰৰ ওচৰত যোৱাটো দৰকাৰী হয়। দুই নম্বৰতে, এজন ব্যক্তিৰ যদি পেটৰ বিষৰ লগত জ্বৰ থাকে, ই কিছুমান পেটৰ ভিতৰত হোৱা ইনফেকশ্যনৰ ইণ্ডিকেট কৰিব পাৰে। তাৰ ভিতৰত এটা ব্যক্তিৰ যদি এপেণ্ডিচাইটিছ হয়, এপেণ্ডিক্সত ইনফ্লেমেশ্যন হয়, ডাইভাৰ্টিকুলাইটিছ হয় বা পেলভিক অৰ্গেনছত ইনফেকশ্যন হয়, তেনেহ'লেও এজন ব্যক্তিৰ লগতে জ্বৰ আহিব পাৰে। পেইন এবডমেনৰ লগত যদি ডায়েৰিয়া বা ভমিটিং থাকে, ইও পেটৰ ভিতৰত হোৱা ইনফেকশ্যন ইণ্ডিকেট কৰে। চ' যদি এজন ব্যক্তিৰ ডায়েৰিয়া বা ভমিটিং বা খুব নজিয়া হয়, লগতে জ্বৰ থাকে, ইমিডিয়েটলি ডক্টৰৰ ওচৰত যাই ইনভেষ্টিগেশ্যন আৰু ট্ৰিটমেণ্ট কৰাটো দৰকাৰী হয়। লগতে যদি পেইন এবডমেন বা পেটৰ বিষৰ লগত স্টুল, পায়খানা বা ইউৰিনৰ লগত যদি ব্লাড গৈছে, তেনেহ'লে ইও কিছুমান বেমাৰৰ সূচক হয়। জেনেৰেলি ইউৰিনৰ বা কিডনীৰ ৰাস্তাটোত যদি পাথৰ থাকে, পেচাবৰ মোনাখনত যদি পাথৰ থাকে, তেতিয়া পেচাবত ব্লাড যোৱা দেখা যায়, লগতে ছিভিয়াৰ পেইন এবডমেন হ'ব পাৰে। কেতিয়াবা পেটৰ ভিতৰত আলচাৰ, অৰ্থাৎ গেষ্ট্ৰিক আলচাৰ্ছ হ'ব পাৰে বা পেটত ছিভিয়াৰ ইনফেকশ্যনছ হ'ব পাৰে, যাৰ বাবে পায়খানাৰ ব্লাড যাব পাৰে বা কেতিয়াবা পায়খানা ক'লা হ'ব পাৰে। চ' ই আমাৰ পেটত হোৱা ইনফেকশ্যন বা পেটত হোৱা আলচাৰৰ ইণ্ডিকেট কৰিব পাৰে। চ' এজন ব্যক্তিৰ যদি পেইন এবডমেনৰ লগত ইউৰিন বা স্টুলত ব্লাড গৈছে, তেনেহ'লেও ডক্টৰৰ ওচৰত যোৱাটো দৰকাৰী হয়। লগতে যদি পেইন এবডমেনৰ লগত এজন ব্যক্তিৰ পিঠিৰ বিষ হয় বা পেটৰ বিষটো পিঠিলৈকে ৰেডিয়েট হয়, তেনেহ'লে ই একিউট পেনক্ৰিয়েটাইটিছৰ ইণ্ডিকেট কৰিব পাৰে। এই আমাৰ পেটত অগ্না হয় বা পেংক্ৰিয়াছ থাকে, য'ত কেতিয়াবা ইনফ্লেমেশ্যন হয়, বিভিন্ন কাৰণত পেংক্ৰিয়েটাইটিছ হয়, কেতিয়াবা গল ষ্টোনৰ বাবে পেংক্ৰিয়েটাইটিছ হয়, কেতিয়াবা এলকহল ইনটেকৰ কাৰণে পেংক্ৰিয়েটাইটিছ হয়, আৰু এই পেংক্ৰিয়েটাইটিছে পিছলৈকে ডাঙৰ ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰে। চ' পেংক্ৰিয়েটাইটিছ নৰ্মেলি ছিভিয়াৰ পেইন এবডমেনৰ লগতে পিঠিলৈকে বিষ ৰেডিয়েট হোৱা দেখা যায়, আৰু এইটো হ'লে এজন ব্যক্তিয়ে ইমিডিয়েটলি ডক্টৰৰ ওচৰত যোৱাটো দৰকাৰী হয়। লগতে ছোৱালী মানুহৰ বা মহিলাসকলৰ যদি পিৰিয়ডছৰ সময়ত ছিভিয়াৰ পেইন এবডমেন হয়, যিটোৱে এজন ব্যক্তিক ডেবিলিটেট কৰিব পাৰে বা নৰ্মেল কাম কৰাত বাধা দিব পাৰে, তেনেহ'লেও এইটোৱে কিছুমান বেমাৰৰ সূচক হয়। যেনে এজন ব্যক্তিৰ যদি এণ্ডোমেট্ৰিঅ'ছিছ থাকে, এগৰাকী মহিলাৰ যদি যিটো জৰায়ুৰ ইনাৰ লাইনিং থাকে, এইটো যদি বাহিৰতো কেতিয়াবা বিয়পি যায় বা বাহিৰতো থকা দেখা যায়, যাক আমি এণ্ডোমেট্ৰিঅ'ছিছ কওঁ, এই এণ্ডোমেট্ৰিঅ'ছিছত ছিভিয়াৰ পেইন এবডমেন হোৱা দেখা যায়, স্পেচিয়েলি ডিউৰিং পিৰিয়ডছ। চ' এনেকুৱা হ'লেও ইমিডিয়েটলি আল্ট্ৰাছাউণ্ডৰ দ্বাৰা, ইনভেষ্টিগেশ্যনছৰ দ্বাৰা এইটো ওলাই ট্ৰিটমেণ্ট কৰিব পাৰি। লগতে এজন এগৰাকী মহিলাৰ যদি পিৰিয়ডছ হোৱা নাই আৰু ছিভিয়াৰ পেইন এবডমেন হয়, স্পেচিয়েলি মেৰিড মহিলাসকলৰ, তেওঁলোকৰ ইক্টপিক প্ৰেগনেঞ্চি হোৱাৰ সম্ভাৱনা থাকে, অৰ্থাৎ প্ৰেগনেঞ্চি নৰ্মেল জৰায়ুত নহয়, বেলেগ জেগাত, অৰ্থাৎ টিউবছত যদি হয়, তাক আমি ইক্টপিক প্ৰেগনেঞ্চি বুলি কওঁ, আৰু এইটো কেতিয়াবা ৰাপচাৰ হয়, তাৰ পৰা ব্লিডিং হ'ব পাৰে, য'ত ছিভিয়াৰ পেইন এবডমেন হয়। চ' এইটো এটা ইমাৰ্জেঞ্চি হয়, য'ত এজন ব্যক্তিক বা মহিলা এগৰাকীৰ ইমিডিয়েটলি অপাৰেশ্যনৰ দৰকাৰ হয়। চ' এনেকুৱা ধৰণৰ কণ্ডিশ্যনছবিলাকত ছিভিয়াৰ পেইন এবডমেন হয়, লগতে এছ'চিয়েটেড চিম্পটমছবিলাক থাকিলে আমি ইমিডিয়েটলি ট্ৰিটমেণ্ট কৰাটো দৰকাৰী হয়। কেতিয়াবা ইভেন হাৰ্টৰ প্ৰব্লেমছতো পেইন এবডমেন হোৱা দেখা যায়।
নর্মেলি সকলো সময়তে হার্টৰ প্ৰব্লেম হলে বা হার্ট এটেক হলে বুকুর বিষ নহয়, কেতিয়াবা পেটৰ বিষ স্পেশালি আপার অ্যাবডোমেনত হওয়া দেখা যায়। আর এইটো নর্মেলি আমি বহুতে গ্যাস্ট্রিক আলসার্স বা গ্যাস্ট্রাইটিসৰ কারণে হওয়া বলে ভাবি ইগনোর করো, কিন্তু এনেকুৱা হলে ইমিডিয়েটলি ইসিজি এখন দরকারি হয় যত হার্ট এটেক হওয়া দেখাব পাৰে, আৰু তেনে হলে ইমিডিয়েট ট্রিটমেন্টও দরকারি হয়, নহলে কেতিয়াবা ই ভয়ঙ্কর রূপ ধারণ করে। সো এনেকুৱা ধরনের সিমটমস যদি পেইন অ্যাবডোমেনৰ লগত এসোসিয়েট থাকে, এজন ব্যক্তিয়ে ইমিডিয়েটলি কেয়ারফুল হয় বা সতর্ক হয়ে ডক্টরের ওসর গিয়ে ইনভেস্টিগেশন আর প্রপার ট্রিটমেন্ট লওয়াটো দরকারি হয়। আশা করো এই ভিডিওটা আপনাদের লাইক করব, শেয়ার করব আর প্লিজ চ্যানেলটা সাবস্ক্রাইব করব। ধন্যবাদ।